নমস্কাৰ, মই মুনমিয়ে পুনৰবাৰ আপোনালোকক মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ বাবে এটা চিম্পুল ৰেচিপি লৈ আহিছোঁ। খুব কম সময়ৰ ভিতৰতে বনাব পৰা এটা ৰেচিপি। বলকচোন এতিয়া পলম নকৰি ভিডিঅ'টোলৈ আগবাঢ়োঁ। ইয়াৰ বাবে লৈছোঁ এফাল পিঁয়াজ সৰু সৰুকৈ কাটি, ইয়াত নহৰু আধা চামুচ, দুটুকুৰামান চিকেন আৰু লং, ইলাচি, দালচেনি। এতিয়া মই গেছৰ ফ্লেমটো দি দিছোঁ। ইয়াত মই কুকাৰ এটা পাতি দিছোঁ। মই আজি আপোনালোকৰ বাবে খুব চিম্পুলকৈ বনোৱা চিকেন চুপৰ ৰেচিপি এটা লৈ আহিছোঁ। নিশ্চয় আপোনালোকে ভাল পাব বুলি ভাবিছোঁ আৰু ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব আৰু যিসকল মোৰ চেনেলটোলৈ নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰি দিব। বলকচোন এতিয়া মই কেনেকৈ বনাওঁ আপোনালোকে চাই গৈ থাকক ভিডিঅ'টো। তেলখিনি দি দিয়াৰ পিছত এয়া গৰম হৈ আহিছে। ইয়াত মই এতিয়া কাটি থৈ দিয়া পিঁয়াজকেইডোখৰ দি দিম। এইকেইডোখৰ গল্ডেন ব্ৰাউন হোৱালৈকৈ ভাজিব লাগিব। এতিয়া মই ইয়াত দি দিছোঁ ইলাচি, লং, দালচেনি কেইডোখৰ। এইখিনিও অলপ ভাজি ল'ম। ইয়াত মই ৰিফাইন তেল ইউজ কৰিছোঁ, আপোনালোকে সৰিয়হৰ তেলটো ইউজ কৰিব পাৰে। এয়া এইখিনি গল্ডেন ব্ৰাউন হৈ গ'ল। এতিয়া মই ইয়াত চিকেন কেইপিচ এড কৰি দিম। এইখিনি অলপ লৰাই ল'ম। এতিয়া মই ইয়াত ৰচুন আদা পেষ্টটো দি দিছোঁ। আপোনালোকে দেখিছিলে নহয়, আধা চামুচ ৰচুন আদা খুন্দি থৈছিলোঁ, সেয়া এতিয়া দি দিছোঁ। অলপমান মিক্স কৰি দিছোঁ। আৰু এতিয়া অলপমান জালুকৰ গুড়ি দিছোঁ, স্লাইটকৈ আৰু অকণমান। হালধি অলপমান আৰু সোৱাদ অনুসৰি নিমখ অকণমান। এতিয়া মাংসখিনি অলপমান সিজালৈ মই ভাজি থাকিম এইখিনি। আৰু এয়া চাওক, মাংসখিনি অলপমান সিজি আহিছে। এতিয়া মই ইয়াত পানী এড কৰি দি কুকাৰৰ মুখনিখন মাৰি দিম আৰু আমি 4টা চিটি মৰালৈ ৰৈ থাকিম। তাৰপিছত আমাৰ এই ৰেচিপিটো হৈ যাব। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই গৈ থাকক, নিশ্চয় দেখিব। এয়া চাওক, 4টা হুইচেল মৰাৰ পিছত হৈ গ'ল ঠাণ্ডা। এতিয়া মই খুলি দিছোঁ। আমাৰ চিকেন চুপ বনি গ'ল। এয়া অলপমান দেখাই দিছোঁ আপোনালোকক, চাওক। এনেকৈ বনাই খাবচোন, খুব ভাল লাগে। আপোনালোকে ম'মৰ লগত খাব পাৰে, ফুচকাৰ লগত খাব পাৰে, নাইবা এনেও খাব পাৰে। আৰু অসুস্থ থকা মানুহকো এনেকৈ যদি বনাই দিয়ে, তেওঁলোকে খাবলৈ সুবিধা হয়। আৰু জনাবচোন শেষত ভিডিঅ'টো চাই কেনে পালে আজি। আৰু ভাল লাগিলেতো জানেই, লাইক এটা কৰি দিব আৰু নতুনকৈ অহাসকলে ছাবস্ক্ৰাইব কৰি দিব। ঠিক আছে, তেন্তে আজিলৈ আপোনালোকৰ পৰা বিদায় মাগিছোঁ। বাই বাই।